মূল খুঁটিলৈ উভতিল বৰাকত দুটা উগ্ৰপন্থী সংগঠন কাটলিচৰাত অস্ত্ৰ সম্বৰণ 1179 গৰাকী বিদ্ৰোহী সদস্যৰ মূল খুঁটিলৈ UDLFB আৰু BLF সংগঠন জমা দিলে প্ৰায় 355টা আগ্নেয়াস্ত্ৰ হাইলাকান্দি জিলাত কাটলিচৰাত আয়োজিত অস্ত্র সম্বরণ অনুষ্ঠানে উপস্থিত থাকে বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰী জলসম্পদ মন্ত্রী পীয়ূষ হাজৰিকা এডিজিপি হিৰেণনাথৰ লগতে কেবাজনো শীর্ষ বিষয়া UDLFBৰ 545 জন কেদাৰৰ আত্মসমৰ্পণ ব্ৰু লিবাৰেশ্যন ফ্ৰণ্টৰ 634 জন কেদাৰৰ আত্মসমৰ্পণ দুটা গ্ৰুপ এটা হৈছে ব্ৰাউ ব্ৰু ৰিভলিউচনাৰী ইউনাইটেড আৰ্মি আৰু এটা হ'ল UDLF ইউনাইটেড ডেমক্ৰেটিক লিবাৰেশ্যন ফ্ৰণ্ট বৰাক ভেলী বুলি কয় তো তেওঁলোকে ইয়াত আজি মাননীয় অধ্যক্ষ আৰু মাননীয় মন্ত্ৰী পীযূষ হাজৰিকা ডাঙৰীয়াৰ সন্মুখত অস্ত্ৰ সম্বৰণ তেওঁলোকৰ সদস্য আছে প্ৰায় 1169 আৰু 350টাতকৈ বেছি তেওঁলোকে অস্ত্ৰ শস্ত্ৰ জমা দিছে আপোনালোকে দেখিছে ইয়াতে ফাৰ্ষ্ট অফ অল আসাম চৰকাৰক ধন্যবাদ দেতা হওঁ যে কি ৰিয়াং সমাজ যে জংগল মে বহুত সালো সে বতক ৰহে থে লৰকা লোক उनको मेन स्ट्रीम में लेके आने के लिए श्रेय तो सरकार को ही जाता है और सिर्फ मैं ही नहीं 634 केदार्स भी बहुत खुश है आज उल्लेख है 2009 सनत धन्यराम रियांगन नेतृत्व गठन হৈছিল ইউনাইটেড লিবারেশন ফ্রন্ট অফ বৰাক ভেলী 2013 সনত রাজেশ সৰিকৰ নেতৃত্ব গঠন হৈছিল ব্ৰু লিবারেশন ফ্রন্ট বৰাক উপত্যকা আৰু মিজোৰামত সক্ৰিয় আছিল সংগঠন দুটা 2019 চনত যুদ্ধবিৰতি ঘোষণা কৰি চৰকাৰৰ সৈতে শান্তি আলোচনা আৰম্ভ কৰিছিল বিদ্ৰোহী সংগঠন দুটাই শান্তি ঘূৰি অহাৰ লগে লগে ব্ৰু এলেকাত আমাৰ বিষয়াসকল যাব আৰু ব্ৰু এৰিয়াত গোটেই যিবোৰ আমাৰ ডিপাৰ্টমেণ্টেল কাম কৰিবলগীয়া আছে সেই কামবোৰ সহজভাৱে এতিয়া এই অঞ্চল কৰিব পাৰিব আৰু তেতিয়া এই অঞ্চলবিলাক আজি তেওঁলোকে যিটো অনুভৱ কৰি আছে যে আমাক কোনেও নাচায় এই অঞ্চলবিলাকক কম দিনৰ ভিতৰতে পৰিৱৰ্তন হয় বৰাক ভেলীৰ বাকী জাগাৰ নিচিনা উন্নত হৈ যাব 2013 ডিচেম্বৰ 4 তাৰিখ মে হামলোক ফৰ্মেশ্যন কিয়া থা আৰু 2016 তক কিয়া 2016 কে 20 অক্টোবৰ চে হামলোক চিফ ছেক্ৰেটৰী কো চিঠি বেচ কে হামলোক বাতচিত কৰণে কে লিয়ে তৈয়াৰ হে তব চে হামলোক গুৱাহাটী মে যাকে বাতচিত হোৱা আৰু চিজ ফায়াৰ মে আজ তক ৰহা হে এই বিদ্ৰোহী সংগঠন দুটাৰ অস্ত্ৰ সম্বৰণে বৰাক উপত্যকাত শান্তিৰ এক নতুন বাতাবৰণ সৃষ্টি হ'ব বুলি আশা প্ৰকাশ কৰিছে অনুষ্ঠানত উপস্থিত থকা ব্যক্তিসকলে কাটলিচৰাৰ পৰা ব্যুৰো জাৰ্নেলিষ্ট অজিত দাসৰ সৈতে অভিজিৎ ভট্টাচাৰ্যৰ ৰিপৰ্ট প্ৰাগ নিউজ